নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আমি 2022 চনৰ 30 এপ্ৰিলত হৈ যোৱা নবোদয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ প্ৰশ্নকাকতখন আমি আলোচনা কৰিছোঁ। এই প্ৰশ্নকাকতখনৰ 41ৰ পৰা 60লৈকে যিকেইটা মেথছৰ পৰীক্ষা আহিছিলে বা প্ৰব্লেম আহিছিলে বা সমস্যা আহিছিলে, সেইকেইটা শুদ্ধ উত্তৰ কি হ'ব আৰু কিদৰে তাক ছল্ভ কৰিব পৰা ব্যৱস্থা আছিল, সেই বিষয়ে আমি অলপ আলোচনা কৰিব বিচাৰিছোঁ। আৰু এই ধৰণৰ প্ৰশ্ন বিভিন্ন পৰীক্ষাত অহা দেখা যায়, প্ৰতিযোগিতামূলক পৰীক্ষাত। প্ৰশ্নখিনি মানদণ্ড যথেষ্ট উন্নত হৈছে আৰু আশা কৰিছোঁ তোমালোক সকলোৱে পৰীক্ষাৰ প্ৰশ্নকাকতখনত শুদ্ধ কৰিবলৈ সক্ষম হৈছা। আমাৰ অসমৰ বাবে এই পেপাৰখন অসমীয়াত আহিছিলে, গতিকে আমি অসমীয়াত আলোচনা কৰিম কথাখিনি। প্ৰথম যি নিৰ্দেশনা দিছে, খণ্ড দ্বিতীয়ৰ গণিত পৰীক্ষা বুলি এই অংশটো, খণ্ড দ্বিতীয়ৰ যিটো গণিত পৰীক্ষা, তাত প্ৰথম নিৰ্দেশনাটো কি দিছে? প্ৰথম নিৰ্দেশনা দিছে 4টা 4টা উত্তৰ দিয়া আছে বুলি। এইটো সকলোৱে জানিছে ইতিমধ্যে, ইয়াত কোনটো শুদ্ধ সেইটো ক'ব কৈছে। 41নম্বৰ প্ৰশ্নটো হ'ল, দুটা সংখ্যাৰে গঠিত স্বাভাৱিক সংখ্যাটো হ'ল, দুটা সংখ্যাৰে গঠিত স্বাভাৱিক সংখ্যাটো হ'ল বুলি কৈছে। অৰ্থাৎ আমি দুটা সংখ্যাৰে গঠিত, 10ৰ পৰা যদি ষ্টাৰ্ট কৰা হয়, 99লৈকে দুটা অংকৰে গঠিত সংখ্যা কেইটা পাম এই প্ৰশ্নটো সুধিছে। প্ৰশ্নটো অকণমান খেলি মেলি লগোৱা ধৰণৰ, দুটা অংকৰে গঠিত স্বাভাৱিক সংখ্যা কিমানটা আছে বুলি হ'ব লাগিছিল আচলতে। ইয়াত দিছে দুটা সংখ্যাৰে গঠিত স্বাভাৱিক সংখ্যাটো হ'ল বুলি কৈছে। আৰু যি নহওক, প্ৰশ্নটো আমি বুজিছোঁ যে 10ৰ পৰা 99লৈকে মুঠ কেইটা সংখ্যা আছে এইটো সুধিছে। গতিকে আমি 99ৰ পৰা যদি 10টো বিয়োগ কৰি দিওঁ, তেতিয়াহ'লে 89টা আমাৰ কি হয় পাওঁ সংখ্যা। তাৰ লগত আমি কি কৰিব লাগিব? এতিয়া যিহেতু 10টো ধৰিব লাগিব আৰু 99টো ধৰিব লাগিব, গতিকে এইটা ধৰিলে আমি কি হ'ব, 91টা হ'ব। গতিকে 91টা সংখ্যা থাকে, অৰ্থাৎ 10ৰ পৰা 99লৈকে যেতিয়া হিচাপ কৰিম, তেতিয়া আমি 91টা পাম, 91টা সংখ্যা পাম। সেইটো অলপ ভাবিলেই হ'ল, হিচাপ কৰি উলিওৱাতকৈ কি হয়, 99 - 10 কৰিলে কিমান হ'ব, 89 হয়। সেই 89ৰ লগত আমি এতিয়া কি ধৰিম, 10টো ধৰিম আৰু 99টো ধৰিম, গতিকে দুটা যোগ কৰি দিলে কিমান হ'ব, 91টা সংখ্যা হ'ব। গতিকে চিটো শুদ্ধ ইয়াৰ। ইয়াৰ পিছত 42নম্বৰত দিছে, আমাৰ 41টো হৈ গ'ল, 42নম্বৰত দিছে, এটা সংখ্যাৰ পৰা ইয়াৰ অংকৰ যোগফল বিয়োগ কৰা হ'ল, ফলস্বৰূপ প্ৰাপ্ত সংখ্যা বিভাজিত হ'ব। এইটো 9ৰে বিভাজ্যতাৰ নিয়ম বুলি আমি যদি পোনপটীয়াকৈ জানো, তেতিয়াহ'লে উত্তৰটো 9ৰে বিভাজ্য হ'ব বুলি ক'ব পাৰোঁ। মানে প্ৰশ্নটোত কৈছে কি, যে এটা সংখ্যাৰ পৰা ইয়াৰ অংকৰ যোগফল বিয়োগ কৰা হ'ল। আমি সংখ্যা এটা ধৰি ল'লোঁ 625, ইয়াৰ অংককেইটা 625, যোগফল 13, আৰু সেইটো ইয়াৰ পৰা বিয়োগ কৰি দিলে হ'ব 5ৰ পৰা 3 গ'লে 2, 1, 6 থাকিলে। এতিয়া 6+1+2 কৰিলে আমি 9 পাওঁ, এই যোগফলটোক 9 পাইছোঁ, গতিকে 9ৰে বিভাজ্য, গোটেই সংখ্যাটোক 9ৰে বিভাজ্য বা বিভাজিত হ'ব, গতিকে 9ৰে বিভাজ্য হয়, এইটো নিয়ম। এতিয়া আমি 41, 42 পালোঁ, 43, 1/13, 7+2×5×11+2×13 সৰল কৰিলে কি পোৱা যাব সুধিছে। ইয়াত কৰিবলগীয়া একো নাই, আমি এটা ৰুল জানিব লাগিব, বদমাছ ৰুল, BODMAS। এই বদমাছ ৰুল মতে প্ৰথম ব্ৰেকেটটো কৰিব লাগে, তাৰপিছত অফ মানে ৰ থকা অসমীয়াত, তাৰপিছত ডিভিজন হৰণ, তাৰপিছত মাল্টিপ্লিকেশ্যন পূৰণ, তাৰপিছত এডিশ্যন, তাৰপৰা ছাবট্ৰেকশ্যন কৰিব লাগে। এডিশ্যন যোগ, মাল্টিপ্লিকেশ্যন পূৰণ, ছাবট্ৰেকশ্যনটো হ'ল
বিয়োগ কৰিব লাগে, বিয়োগটো একেবাৰে শেষত কৰিব লাগে। এনেকুৱা অংক থাকিলে প্ৰথম আমি এনেই ডিভিজন মাল্টিপ্লিকেশ্যন এডিশ্যন ছাবট্ৰেকশ্যন হৰণ পূৰণ যোগ বিয়োগ প্ৰথম চাৰিটা কৰিব লাগে। তাৰ ওপৰত যদি থাকে ব্ৰেকেট বন্ধনী, সৰু বন্ধনীটো আমি প্ৰথম কৰিব লাগে, তাৰপৰা মাজু বন্ধনী কৰিব লাগে, তাৰপাছত বৰ বন্ধনী, এইদৰে বন্ধনী কথাটো বাৰু বেলেগ আহিব। ঠিক আছে, এতিয়া ইয়াত আমি কি কৰিম, ইয়াত সহজভাৱে ক'বলৈ গ'লে 2, 5, 11 এই তিনিটা যদি পূৰণ কৰি দিয়া হয় আৰু 2 পূৰণ 13 2 ৩ 26 তাৰপৰা ভিতৰৰখিনি যোগ কৰি তাক 13 হৰণ কৰি দিলে উত্তৰটো 11 পোৱা যাব। এই অংকটো আমি কেলকুলেটৰ ইউজ কৰিবলৈ যিহেতু ছাত্ৰ ছাত্ৰীক নিদিয়ে, গতিকে আমি কি কৰিম, ইয়াত আমি 7 + 2 × 5 × 17 2 × 13 এই 2 পূৰণ 5 পূৰণ 17 কৰিলে আমি পাম কিমান, আকৌ এবাৰ চাওঁ, 2 পূৰণ 5 পূৰণ 17 কৰিলে পাম আমি 110, আগত 7 আছিলেই, তাৰপাছত 2 পূৰণ 13 কৰিলে 26 পাম, এই গোটেইকেইটা যোগ কৰি দিলে পাম আমি 143, সেই 143টোক 13 হৰণ কৰি দিলে কিমান হ'ব, 11 বাৰ পোৱা যাব, 11টো শুদ্ধ উত্তৰ। এইটো অতি সহজ, কেলকুলেশ্যন কৰাৰ ধৈৰ্য থাকিব লাগিব, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে পাৰিছেই। মই প্ৰতিযোগিতামূলক পৰীক্ষাত আহে বুলি কৈছোঁ, সেইকাৰণে এই প্ৰশ্নখিনি এই আগন্তুক যি প্ৰতিযোগিতামূলক পৰীক্ষা হ'ব তাত আহিব পাৰে, কাৰণে নিয়মকেইটা শিকিব পাৰিব, এইবুলি মই ছাত্ৰ ছাত্ৰীসকললৈ এৰি দিছোঁ। 43টো পালোঁ আমি, 44টো হ'ল, এই 44টো সহজ, যোগ কৰিব লাগে, যোগ কৰোঁতে খালি এটা নিয়ম, এনেকৈ 6.06 তাৰপিছতে 6.006 পাছৰটো 66.006 প্লাছ কৰিলে পোৱা যাব 85.2666 তিনিটা ছিক্স পোৱা যাব। এইটো অতি সহজ, খালি যোগ কৰোঁতে দশমিকটো পোনকৈ ৰাখি ল'ব লাগে। 45টো হ'ল, 0.0725 সৰলতম ভগ্নাংশৰ ৰূপত লিখিলে কি পোৱা যাব, ভগ্নাংশ লিখিবৰ কাৰণে এইটোক আমি কি কৰিম, চাৰিটা জিৰ' পইণ্ট 0.725 আমি চাৰিটা শূন্য থকা অংকটোৰে হৰণ কৰিম, চাৰিটা শূন্য থকা অংক মানে চাৰিটা, এইটো এনেকৈ 0.725 ডিভাইডেড বাই 1 তাৰ লগত চাৰিটা শূন্য দিব লাগিব। চাৰিটা শূন্য কিয়, এই দশমিকটো ইয়াত আছিলে, দশমিকটো ইয়াত আছিলে তাক উঠাবৰ কাৰণে চাৰিটা শূন্য একৰ পিছফালে দি দিলে হ'ল, চাৰিটা দিলে সেইটো উঠি যাব। তেতিয়া আমি কটাকটি কৰিলে হৈ যাব, এতিয়া চিম্পলি যদি কি আছিলে 7.25 এইটো এদি 10, 1, 2, 3, 4 ডিভাইড কৰিলে পোৱা যাব 29 বাই, এইটোক 29 পাম, 25 হৰণ কৰি দিলে হ'ব এইটো 400, ইয়াত উত্তৰটো এইটো হ'ব, উত্তৰটো এইটো শুদ্ধ। আমি 5টা নিয়ম শিকিলোঁ, এতিয়া 46, 25, 45, 75 আৰু এইকেইটাৰ লসাগু উলিয়াব লাগে, অতি সহজ, এইটো লসাগু উলিওৱা 25, 45, 75 এইদৰে পাতি হৰণ কৰিলে ইয়াৰ লসাগু পোৱা যাব। লসাগুটো প্ৰথম 5ৰে কৰিব পাৰোঁ, 5, 5, 25, 5, 9, 45 5, 5, 75 তাৰপিছত 3ৰে কৰিলে 5টো নামিলে 3×3 = 9, 3×5 = 15 তাৰপিছত 5ৰে কৰিলে 5×5 = 3 নামিলে আৰু 5×5 = 3, 5×3 = 5, 15×15 কিমান হয় 225, 225টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। এইটো নিয়মটো জানে যিসকলে, 6ৰ ছাত্ৰ ছাত্ৰীসকলে ডেফিনেটলি জানে, যিসকলে অংকৰ পৰা আঁতৰি আছে তেওঁলোকে নাজানিব পাৰে, এইটো নিয়মটো এইদৰে লসাগু উলিওৱা হয়। 4 সংখ্যা আটাইতকৈ সৰু অংকৰ মৌলিক পূৰণফল প্ৰাপ্ত হ'ব, 4 অংকৰ আটাইতকৈ সৰু সংখ্যাটো প্ৰশ্নটো বুজি ল'ব লাগিব, 4 অংকৰ আটাইতকৈ সৰু সংখ্যা 1000 তাক আমি সৰল কৰিলে হৈ গ'ল, সৰল কৰি প্ৰথম 5ৰে হৰণ কৰি এনেকৈ যদি গৈ থাকোঁ এইটো ওলাব, এইটো আমি কৈ দিব বিচৰা নাই, এইটো সেইদৰে উলিয়াব লাগিব। ইয়াত অসুবিধা এটা আছে, 4 সংখ্যা আটাইতকৈ সৰু অংকৰ মৌলিক পূৰণফল হ'ব, এই বস্তুটো বুজি পোৱাত কেতিয়াবা অসুবিধা হ'ব পাৰে। যদি 72 আৰু 180ৰ গসাগু 36 হয় তেন্তে ইয়াৰ লসাগু হ'ব, এতিয়া দিছে আমাক 72 আৰু 180, এই নম্বৰ দুটাৰ প্ৰথম সংখ্যা পূৰণ দ্বিতীয় সংখ্যা সমান, লসাগু পূৰণ গসাগু, এই সূত্ৰ এটা আছিলে তাক এইদৰে কি কৰা হয়, 36 দি এতিয়া হৰণ কৰি দিলে হ'ল, গসাগু 36 হয়, এতিয়া 36 ৩২ক দুবাৰ যাব, 2×36 পূৰণ কৰিলে 360 পোৱা যাব, গতিকে 360টো হ'ব
কি হয় লখা গু, ইয়াত গোখা উ হ'ব লাগিছিলে, গরিষ্ঠ সাধারণ উৎপাদক। ঠিক আছে বাৰু, একো নাই, আচলতে গোখা উ গরিষ্ঠ সাধারণ উৎপাদক এ সি এফ, এটো সৰু হয় মানটো, 72 আৰু 180তকৈ ইয়াৰ মান 36 হৈছে। আনহাতে এল সি এম লঘিষ্ঠ সাধারণ গুণিতক গোখা গু হয়, ইয়াত গোখা গোখা গুয়ে দিলে। যি হোক বাৰু, নিম্নলিখিত সমীকৰণৰ সৰলীকৰণৰ ফলাফল হ'ব, ইয়াত এটা সংখ্যা দিছে, ইয়াক আমি প্ৰথম 2×1/17, ইয়াত এটা খেলিমেলি লগাব পাৰে দেই। প্ৰথম আমি হৰণটো কৰিম বুলি আমি বদমাছ ৰোলত পালোঁ ইতিমধ্যে, গতিকে প্ৰথম হৰণটো কৰি তাক পূৰণ চিন দি দিলে কি হ'ব, 10/10/7 হৈ যাব, তাৰ পিছৰটো তেনেকৈ থাকিব। আমি ইয়াক যদি ছিম্প্লিফাই কৰোঁ, ওপৰত হ'ব 3, এইটো 3 আৰু 1 পূৰণ কৰিলে 33, তাৰ ওপৰত 34। ইয়াকো আমি এইদৰে কৰি দিলোঁ, কৰি দিব লাগিছিলে, এইটো যদি কৰি দিওঁ এইটো হ'ব ওপৰত 17×17=34, 34 ওপৰত হ'ব, ওপৰত কিমান হ'ব 35, ওপৰত 35 হ'ব। এইখিনি পূৰণ কৰিলে কিমান হ'ব এতিয়া, 2×34, তাৰপিছতে 7×5=35, ওপৰত হ'ল 5×10=100, তলত হ'ব 33, এতিয়া হৰণ কৰিলে 3/3, এইটো এইটো হ'ব, এইটো ইয়াত অপশ্যনত আছে, 3/33 অপশ্যনত আছে, এইটো এইটো শুদ্ধ, গতিকে ইয়াৰ উত্তৰটো হ'ব 3/33। এখন ৰেলগাড়ী এটা ষ্টেচনৰ পৰা 72 কিলোমিটাৰ প্ৰতি ঘণ্টা গতিত 2:15 PM চলিবলৈ ধৰে, 90 কিলোমিটাৰ দূৰত থকা ষ্টেচনটো ৰেলগাড়ীখনে কেই বজাত গৈ পাব, এইটো ছিম্পল, এইটো আমি জানো যে দূৰত্ব স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম, আমাৰ ইয়াত টাইম উলিয়াব লাগে প্ৰথম, গতিকে টাইম উলিয়াবলৈ ডিষ্টেঞ্চ বাই স্পীড কৰিলে হ'ব। ডিষ্টেঞ্চ দিছে 90 কিলোমিটাৰ আৰু টাইম দিছে, স্পীড দিছে 72 কিলোমিটাৰ পাৰ আৱাৰ, কেতিয়াবা এইটো চাব লাগে মিটাৰ পাৰ ছেকেণ্ড দি দিয়ে, 2 কিলোমিটাৰ পাৰ আৱাৰ আছে, গতিকে এইটো আমাৰ প্ৰব্লেম নাই। ইয়াক এতিয়া যদি কটাকটি কৰোঁ, ওপৰত হ'ব 5, তলত হ'ব 4, এইটো থাকিলে বুলি আমি ধৰি ল'লোঁ। ইয়াক যদি আকৌ কৰোঁ কি হ'ব, 1.15, অৰ্থাৎ 1:15 লাগিলে আৱাৰ, এতিয়া 1:15 দুটা পোন্ধৰৰ লগত যোগ কৰিলে হ'ল, 1:15 2:15 লগত যোগ কৰিলে 3:30 গৈ ট্ৰেইনখন পাব, 3:30, 3:30 PM, এইটো ছিম্পল অংক 3:30, গতিকে আমি 10টা হৈ গ'ল কৰা, ছল্ভ কৰা। 51 নম্বৰটো হ'ল, এটা কোঠাৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ মাজত 33 মিটাৰৰ ব্যৱধান বা পাৰ্থক্য আছে, যদি কোঠাৰ মজিয়াৰ পৰিসীমা 206 মিটাৰ হয় তেন্তে ইয়াৰ মজিয়াৰ ক্ষেত্ৰফল বৰ্গ মিটাৰত হ'ব। আমি ধৰি ল'লোঁ এল যিটো দৈৰ্ঘ্য সেইটো কিমান হ'ব, যোগ আমি এটা সূত্ৰতে পুনৰ লিখি দিওঁ, কি হয় যিটো পৰিসীমা উলিওৱা সূত্ৰটো, 2×দৈৰ্ঘ্য যোগ প্ৰস্থ হয়, ইয়াত দৈৰ্ঘ্যটো আমি এল বুলি ধৰি ল'লোঁ, তেতিয়া কি হ'ব, প্ৰস্থটো কি হ'ব, এলতকৈ 23 মিটাৰ কম, এলতকৈ 23 মিটাৰ কম বুলি ধৰি কিমান পাইছিলোঁ, 206 পাইছিলোঁ। এতিয়া এই অংকটো ছল্ভ কৰিলে ইয়াত এলৰ মানটো কি ওলাব, এলৰ মানটো ওলাবগৈ 63 ওলাব, গতিকে দৈৰ্ঘ্য 63 পালোঁ, প্ৰস্থ কিমান হ'ব, প্ৰস্থটো তাৰ পৰা 23 বিয়োগ কৰি দিলে 40 হ'ব, এতিয়া দৈৰ্ঘ্য পূৰণ প্ৰস্থ কৰিলে পৰিসীমা ওলায়, গতিকে আমি 40×63 যদি কৰোঁ উত্তৰত কিমান ওলাব, 40×63 কৰিলে 2520 ওলাব, 2520, ইয়াত কোনটো শুদ্ধ উত্তৰ, 2520 এইটো শুদ্ধ উত্তৰ, এইধৰণে উলিয়াব পাৰি। 12:16 1/1 হ'ব, ইয়াত 12টোতো থাকিবই, 12টো থাকিবই, ই এটা স্বাভাৱিক সংখ্যা, আৰু 0.1/16 যদি আমি কৰি দিওঁ তেতিয়া কিমান হ'ব, 1/16 কৰিলে এইটো পোৱা যাব, হৰণ কৰিলে 12.0625, এইটো অতি সহজ, ইয়াত দীঘলীয়া সময় কৰিবলৈ দৰকাৰ নাই, 12টো ৰাখি দি বাকীখিনি কৰিলে হ'ব, নহ'লে 12, 16 পূৰণ কৰি তাৰ লগত ওপৰত 1 যোগ কৰি এইধৰণে কৰিবলৈ দৰকাৰ নাই, এইটো টাইম ছেভ কৰিবৰ কাৰণে। এইটো 53 কৈছে, 8% বাৰ্ষিক হাৰত সাধাৰণ সূতত কিমান বছৰত 1500 টকা 1800 হ'ব, মূলধনটোৰ পৰা যিটো বৰ্তমান হ'ল এৰিয়া তাৰ পৰা আমি যিটো মূলধন আছিলে প্ৰিন্সিপল এইটো বিয়োগ কৰি দিলোঁ, তেতিয়া ওপৰত সূত্ৰ সৰল সূত্ৰ পাম, এইটো সৰল সূত্ৰ 300 পাম, সৰল সূতৰ সূত্ৰটো হ'ল পি, পি মানে 1500, আৰটোত ইয়াত আমাক দিয়া কিমান সূত সুধিছে, 8, 8 সময়টো নাজানো, টি থাকিব, তলত 100 দিলে
সেইটো সলভ কৰিলে টি মান কিমান ওলাব, এইটো টিটো এফালে ৰাখি বাকীখিনি ইফালে লৈ গুচি গ'লে দুই সমষ্ট দুভাগৰ এক, বা এইটো 2.5 বুলি ওলায়, সেইটোক আমি 5টোক দুভাগৰ এক বুলি কৰিব পাৰোঁ। এইধৰণে ওলায়, এই সূত্ৰটো ব্যৱহাৰ কৰি এইটো উলিয়াব পাৰি। তাৰপিছত চাইকেলৰ দাম 20% হ্ৰাস কৰাৰ ফলত বিক্ৰী 20% বৃদ্ধি হয়, দোকানৰ বিক্ৰীৰ ক্ষেত্ৰত ইয়াৰ প্ৰভাৱ। এতিয়া 20% হ্ৰাস বুলি কৈছে আৰু 20% বৃদ্ধি বুলি কৈছে, তাৰপৰা বিয়োগ আমি আকৌ 20 পূৰণ 20 কৰিলে হ'ল, এইটোক আকৌ 100 হন কৰি দিলে ইয়াৰ উত্তৰ -4 ওলাব, -4% অৰ্থাৎ হ্ৰাস হ'ব। এইটো অতি সহজভাৱে কৰিবলৈ হ'লে এইটো কৰিব লাগিব, অৰ্থাৎ ইয়াৰ সূত্ৰটো কি, ইয়াৰ সূত্ৰটো হ'ল -x প্লাছ মাইনাছ আৰু -y আৰু -+xy/100 কৰি দিলে ইয়াৰ ৰিজাল্টটো পোৱা যায়। এনেদৰে কোনোবা এটা দাম বঢ়ালে কোনোবা এটা কমালে এইটো সূত্ৰ দি কৰিব পাৰি। তাৰপিছত এইটো এটা বদমাছ ৰুল প্ৰয়োগ হ'ব, 55টো BODAMAS বদমাছ ৰুল হ'লে প্ৰথম আমি ব্ৰেকেটকেইটা কৰি দিম। ইয়াত 3×2=5 হ'ল, 3×2=5, তাৰপিছত ইয়াত 5ক কৰিলে 2, 5×2=10 মানে হৰণ কৰিছোঁ, 16 কৰিলে 4 আৰু 5×4=20 হ'ল। তাৰপিছত আমি পূৰণকেইটা কৰি দিম, 4×8, 4×8 এইটো পূৰণ হৈ আছে, 4×8, তাৰপিছত ইয়াত হ'ব 2×5=10, তাৰপিছত এইখিনি যোগ কৰি দিলে কি হ'ব, ৰিজাল্টটো 16 ওলাব। প্ৰথম ব্ৰেকেটত থকাকেইটা যোগ থাকিলেও এই ব্ৰেকেট বুলি কোৱা আছে, ব্ৰেকেটটো কৰি ল'লোঁ, তাৰপিছত পূৰণ হৰণ, তাৰপিছত পূৰণ কৰি তাৰপৰা যোগ কৰি কৰিলে এইটো ওলাব, এইটো বদমাছ ৰুলৰ নিয়মটো সেইটো, নহ'লে ইয়াত উত্তৰ বেলেগ ওলাব। 56, 600 টকা সাধাৰণ সুতৰ হাৰত 4 বছৰত 720 টকা হয়, যদি সুতৰ হাৰ 2% অধিক কৰা হয় তেন্তে 4 বছৰত কিমান টকা হ'ব, সেইটো আমি আগত পোৱা অংকটোৰ নিচিনাই কি, ইয়াত আমি কি কৰিব লাগিব, 720 টকাৰ পৰা 600 টকা বিয়োগ কৰি তাৰপৰা সেই সূত্ৰটোত বহাই দিব লাগিব। পি মানটো ইয়াত 600 হ'ব, তাৰপিছত প্ৰথম আৰটো উলিয়াই ল'ব লাগিব, আৰটো আমি নাজানো, পিছত 2% বহাই বুলিহে কৈছে, গতিকে আৰটো আমি ধৰি ল'লোঁ, টাইমটো দিয়া আছে 4 বছৰ, তলত 100 কৰিলোঁ, এইখিনি কৰিলে আমি 30% পাম। এতিয়া আমাৰ 30%ৰ লগত 2টো প্লাছ কৰি দিলে 32% পাম। এতিয়া আমি পিছৰবাৰ অংকটো কৰোঁতে 32% ধৰি কৰিব লাগিব, 32 মনত ৰখা হ'ল। এতিয়া কৈছে যে একেই থাকিব, সুতটো কিমান হ'ব সুধিছে, চিম্পল ইণ্টাৰেষ্টৰ সুত, এইবাৰ আমি সুত উলিয়াম, পি মান হ'ল 600, আৰ মান আমি 32 পালোঁ, তাৰপিছত টাইম 4 বছৰে আছে, 100 ডিভাইড কৰিলে ইয়াত ওলাব 768 টকা ওলাব, এইটো কৰি চালে 768 ওলাব, এইটো 768 শুদ্ধ এইটো উত্তৰ। 57, 2 সমষ্ট 4 ভাগৰ 3 মিটাৰ দীঘল তাঁৰ এডাল ভাঙি দুভাগ হয়, এটা ভাগ আন ভাগতকৈ 8 ভাগৰ 5 মিটাৰ দীঘল, দীঘল তাঁৰৰ দীঘলডালৰ দৈৰ্ঘ্য কিমান সুধিছে, তাঁৰডাল ভাঙি দুভাগ কৰা হ'ল, তাঁৰডালৰ মুঠ দৈৰ্ঘ্য কিমান আছে, দীঘল কিমান, চুটি কিমান, দুডাল তাঁৰ হ'ব, গতিকে এইটো অংক কৰিবলৈ হ'লে কি কৰিব লাগিব, প্ৰথম আমি কি কয় এইটো 2 সমষ্ট ধৰি ল'লোঁ এক্স এডাল তাঁৰ, আনডাল তেতিয়া কিমান হ'ব, x+5/8, দীঘলডাল এক্স বুলি ধৰিলে চুটিত কি x+5/8 ইয়াৰ সমান কিমান হ'ব, x+x+5/8 সমান 2 সমষ্ট 3 ভাগৰ 4 ভাগৰ 3 মিটাৰ, অৰ্থাৎ এই দুডোখৰ যোগ কৰিলে এক্স আৰু এই দুডাল যোগ কৰি দিলে এইটো পোৱা যায়। এতিয়া এইটো অংক চল্ভ কৰিলে এক্সৰ মানটো ওলাই গুচি আহিব, 2x পাম, লাষ্টত কি থাকিবগৈ, এইটো থাকিবগৈ, এইটো উত্তৰ পোৱা যাব, উত্তৰটো পোৱা যাব এইটো 1 সমষ্ট 16 ভাগৰ 11 মিটাৰ উত্তৰ পোৱা যাব, এইটো এইটো এইধৰণে কৰিব পাৰি এক্স ধৰি লৈ। 58টো হ'ল, এটা সিহৰ ঘনকক যাৰ বাহু 6 চেণ্টিমিটাৰ গলাই 27টা নতুন ঘনক তৈয়াৰ কৰা হ'ল, এইদৰে তৈয়াৰ কৰা সৰু ঘনকবোৰৰ বাহুৰ দৈৰ্ঘ্য কিমান হ'ব, আমি ডাঙৰ ঘনকটোৰ যিটো কি বুলি কয় ঘনফল উলিয়াব লাগিব, তাক 6×6×6 কৰিলে হ'ল, আয়তন বুলি কয়, ঘনফল নহয় আয়তন বা ভলিউম, ইয়াৰ 3×6 কৰিলে 216 পোৱা যাব। তাৰপিছত আমি পাইছিলোঁ 27টা ঘনক পোৱা গৈছিলে সৰু, 27টা ঘনক গ্ৰহণ কৰিলে কিমান হ'ব, 8 হ'ব, অৰ্থাৎ এটা ঘনকৰ ঘন আয়তন 8, গতিকে তাক আমি বৰ্গমূল দিয়ালে 2 হ'ব, 2×2×2 8 নহয় জানো, গতিকে তাৰ 2 ল'লে বাহুৰ দৈৰ্ঘ্য, ঘনকৰ বাহুৰ দৈৰ্ঘ্য 2 চেণ্টিমিটাৰ পোৱা যাব। 2100 মৌলিক উৎপাদক হ'ল, এইটো অতি সহজ, 2100টো আগত আমি 1000টো কৰিছিলোঁ, 2100ক 2 হৰণ কৰি কৰি গৈ থাকিলে এইটো পোৱা যাব মৌলিক উৎপাদক, এইটো ইয়াত চি
এইটো উৎপাদকত বিশ্লেষণ কৰা। লাষ্ট 60 এটা কথাৰ দৈৰ্ঘ্য হ'ল 15 মিটাৰ, ইয়াৰ মজিয়াত পাৰিবলৈ 15 চেণ্টিমিটাৰ পূৰণ 12 চেণ্টিমিটাৰ জোখৰ 7500 বা 7500টা টাইলছ লাগিব। কোঠাৰ প্ৰস্থ হ'ব, কোঠাৰ যিটো দিছে মজিয়াৰ কি উলিয়াব লাগে, কোঠাৰ প্ৰস্থ উলিয়াব লাগে। প্ৰথম আমি 15 আৰু 12 টাইলছৰ যিটো পোন্ধৰ আৰু 12 টাইলছৰ যিটো কালি সেইটো হ'ল উলিয়ালে কিমান পাম, 180 পাম, 180 বৰ্গ চেণ্টিমিটাৰ। এইটো চেণ্টিমিটাৰত কৰি আছোঁ আমি। তাৰপিছত কিমানটা টাইলছ লাগিব, 7500টা, 7500 টাইলছেৰে পূৰণ কৰি দিম, তেতিয়া কিমান পাম, 7500 টাইলছেৰে পূৰণ কৰিলে ইমানটো পাম, 135ৰ লগত 4টা শূন্য লগাই দিলে এইটো বৰ্গ চেণ্টিমিটাৰ হ'ব। বৰ্গ চেণ্টিমিটাৰ মুঠ গোটেই টাইলছবিলাকৰ মুঠ যিটো কালি। এতিয়া এই 3500 এইটো মই আকৌ লিখিছোঁ, যিটো পালোঁ 1,00,000, যি হওক আৰু 1,00,000, এইটো 4টা শূন্য আমি তাক আমি কিহেৰে হৰণ কৰি দিম, এই 15 মিটাৰটোৱে, 15 মিটাৰটোক চেণ্টিমিটাৰলৈ হৰণ কৰি দিম। তেতিয়া কৰিলে কিমান পাম আমি, ইয়াত 1500 900 পাম, 900। গতিকে 900ক আকৌ আমি যদি মিটাৰলৈ নিওঁ, এতিয়া চেণ্টিমিটাৰ ওলাল নাই, 900ক আকৌ আমি মিটাৰলৈ নিলে 100ৰে হৰণ কৰিলে 9 মিটাৰ ওলাব। এইটো মিটাৰ ধৰি কৰিব পাৰি, 15 চেণ্টিমিটাৰটোক মিটাৰ নিলেও 1.15 মিটাৰ, 0.12 মিটাৰ কৰিও কৰিব পাৰি, কিন্তু আগত চেণ্টিমিটাৰলৈ এইটোক নিও কৰিব পাৰি। গতিকে এইধৰণে এই প্ৰশ্নবিলাক ছল্ভ কৰা হয়। ক্লাছ 6ৰ হিচাপে এইখিনি যথেষ্ট ষ্টেণ্ডাৰ্ড প্ৰব্লেম আহিছিলে, উন্নত আহিছে, অলপ টান অলপ সহজ। গতিকে এই প্ৰশ্নখিনি যদি প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে পৰীক্ষাৰ্থীসকলে চায় তেওঁলোকো নিঃসন্দেহে উপকৃত হ'ব, সেইবুলি এই ভিডিঅ'টি বনাই আগবঢ়ালোঁ। থেংক ইউ।